हेलो फ्रेंड्स की खबर भालने आज बनाबले मैं खासी मांसखिनि धुई मेली एया मैं पियाज काटि लैसिलो तार पाछते दि लैसो मिठातेल अकमान मैं दि लैसो इया दालचेनि केइडालमान तार पाছত दि लैसो एया मैं तेजपात केइखिलामान এতিয়া দিলিছো মই ইয়াত হালধি অকমান হালধিকণ দিয়াৰ পাছত দিলাম জিৰা পাউডাৰ অকমান আৰু দিলাম মই কাশ্মীৰী লাল মিৰ্চ পাউডাৰ অকমান এই গোটেইখিনি মিক্স কৰি পিনি মই কুকাৰতে দিলাম কুকাৰটো দিলিওৱাৰ পাছত কমেও 5টা বা 6টা মান সিটি মৰাই লম এখিনি হোৱাৰ পাছতে মই কুকাৰৰ ঢাকনখন খুলি চাইছো এই মাংসখিনি দেখিছেনে পুৰা ধুনীয়া সিজি গৈছে এতিয়া মই ইয়াত তেল ঢালি লোৱাৰ পাছতে পিয়াজ অকমান হকে দি লৈছো পিয়াজখিনি এতিয়া মই ৰঙচুৱাকৈ ভাজি লম ইয়াতে দি লৈছো এতিয়া কাটি লোৱা বিলাহীখিনিও এতিয়া মই দি লৈছিলো গোটা নহৰু 3টা মছলাখিনি মিক্স কৰি পিনি এখিনি বিলাহীখিনি ইয়াতে ঢালি লৈছো এতিয়া কুকাৰত থকা মাংসখিনি মই ইয়াতে ঢালি লৈছো এখিনি অলপ হৈ যোৱাৰ পাছতে মই দি লৈছো ইয়াত মটন মছলা অকমান মছলাখিনি দিয়াৰ পাছতে ইয়াত মই দি লৈছো কেঁচা ধনিয়া অকমান ধনিয়াখিনি দিয়াৰ পাছতে মই হেতাৰে ভালদৰে মিক্স কৰাৰ পাছতে এতিয়া মই দি লৈছো ইয়াত বাটাৰ অকমান এয়া খাসি মাংসখিনি হৈ গল যদি ভাল পালে লাইক আৰু কমেন্ট এটা কৰি দিব আজিলৈ বাই বাই